নমস্কাৰ সকলোলৈকে কৰ্মজ্যোতি কেছাৰ আজিৰ এই ভিডিঅ'টোলৈ সকলোলৈকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত আবৃত্তি কৰি শুনাম মোৰ এটি খুব ভাল লগা কবিতা দেৱকান্ত বৰুৱাৰ সাগৰ দেখিছা। আহক কবিতাটি শুনো। সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰি দিগন্ত ব্যাপী। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে। দেখা নাই তুমি উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতিসীমা ছবি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মূৰহীয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত, ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি মই। তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱমালা। মিলনৰ কাৰেং সোণালী সাজকীয় পৃথিৱীৰ দুখৰ পোকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ। কিয় তুমি নুবুজিবা সুখী, কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰে দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি, থক হেৰা নেলাকে জ্বলাব চাকি। দুটি নয়নৰ সজ পখাৰেই আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতলৈ। ধন্যবাদ।